রিজাল্ট কিদরে প্রস্তুত করা হয় HSLC আর HS এর সেই প্রক্রিয়ার ভিডিওটি বনার পিছতে ছাত্র ছাত্রী সকলের কোয়েশন আছিল যে স্যার এটা কোন স্টেজত আছে কাম কাজ খিনি কিমান খিনি আগবাহিছে। তো তোমাকৰ অলরেডি বহি চোৱা হৈ গৈছে, বহি গোটেইখিনি ধৰা বিহুৰ আগতে প্ৰায় শেষ হৈ গৈছিলে বহি চোৱা, মাৰ্কছখিনিও তেনেকে মানে হৈ গৈছে। এতিয়া হয়তো তোমালোকৰ প্ৰক্ৰিয়া চলি আছে মাৰ্কছ এণ্ট্ৰি প্ৰক্ৰিয়া আৰু মাৰ্কশ্বিট বনোৱাৰ প্ৰক্ৰিয়া। তো আমি যদি ৰিজাল্টৰ কথা কওঁ, আমি ফিফটিনৰ পিছত, ফিফটিনৰ আগততো ইমান আশা নাই, কিন্তু ফিফটিন মানৰ পিছতহে আমি কিবা হয়তো তেনেকুৱা কিবা খবৰ পাব পাৰোঁ, বা ফিফটিনৰ মানে কিমান দেৰি হ'ব সেইটো মই ক'ব নোৱাৰিম, কিন্তু হয়তো তেনেকুৱাই ফিফটিনৰ পিছতহে আমি গম পাম যে কিমান তাৰিখ মানে দিব পাৰে ৰিজাল্টটো। হয়তো কিছুদিন পিছতে, ফিফটিনৰ কিছুদিন পিছতে হয়তো সেইটো বস্তু আমি মানে ডিক্লেয়াৰ কৰা হ'ব যে কিমান তাৰিখে দিব। কিন্তু এইকেইদিনত মানে কোনো আশা নাই ৰিজাল্টৰ, ফিফটিনৰ আগত কোনো ধৰণৰ আশা নাই। বহুতে সুধি আছিল যে দহ তাৰিখে দিব নেকি, বাৰ তাৰিখে দিব নেকি, তো এইকেইদিনতো কোনো আশা নাই ৰিজাল্টৰ, ফিফটিনৰ পিছতহে কিবা যদি গম পোৱা যায় আৰু। এপৰ সহায়ত এই আগন্তুক HS আৰু HSLC ৰিজাল্ট চাবলৈ তোমালোকে প্লে ষ্টোৰত যাবা আৰু তাত টাইপ কৰিবা আসাম বোৰ্ড ৰিজাল্ট 2023। তো এইটো টাইপ কৰাৰ পিছতে এনেধৰণৰ এপ এটা দেখা পাবা প্ৰথমটোৱে। তো ইয়াৰ ডেছক্ৰিপশ্যন মই ইয়াৰ লিংকো দি দিম, বা তোমালোকে প্লে ষ্টোৰত গৈ তোমালোকে চাৰ্চ কৰি ডাউনলোড কৰিব পাৰা। তো তোমালোকে কি কৰিব লাগিব, য'ৰ পৰা নোযোৱা কিয় ইনষ্টল কৰিব লাগিব। ইনষ্টল কৰাৰ পিছত লাষ্ট শেষত গৈ তোমালোকে ফাইভ ষ্টাৰ ইয়াত দিব পাৰা আৰু ইয়াত লিখিবা তোমালোকে আসাম বোৰ্ড ৰিজাল্ট 2023। তো ইয়াৰ পিছতে তোমালোকে অপেন কৰিবা, অপেন কৰাৰ পিছতে দুটা অপশ্যন আহিব, টেন্থ ৰিজাল্ট 2023, টুৱেলভ ৰিজাল্ট 2023। তো তোমালোকৰ যোনটো ক্লাছ হয় সেইটো তোমালোকে ছিলেক্ট কৰিব লাগিব আৰু ৰিজাল্ট হোৱাৰ পিছতে তোমালোকে চেক ৰিজাল্টত গৈ নিজৰ ৰোল নম্বৰ দি পেলাই তোমালোকে ৰিজাল্টটো চেক কৰিব পাৰিবা। তো এইখিনি আছে ভিডিঅ'ত ক'বলগীয়া, আজি ভিডিঅ'ত শেষ কৰিলোঁ। কি পঢ়িছে কি কাৰণ